নমস্কাৰ গুড মৰ্ণিং ইটি ষ্টুডিঅ'ত মোৰ অস্মিতা বঙাইগাঁৱত ৱল্ড কলনীত গুলীচালনাৰ ঘটনা সংঘটিত হৈছে গুলী ফুটাই ছজনীয়া যুৱকৰ দলৰ তাণ্ডৱ ঘটনা অনুসৰি নিশা ৱল্ড কলনীৰ ৰাতুল মেধি নামৰ যুৱকজনৰ ঘৰত প্ৰৱেশ কৰিছিল ছজনীয়া যুৱকৰ দলটোৱে প্ৰথমে দুয়োটা পক্ষৰ মাজত কাজিয়াৰ সূত্ৰপাত ঘটে তৰ্কাতৰ্কিতে ক্ষান্ত নাথাকি যুৱকৰ দলটোৱে শূন্যলৈ গুলী ফুটাই সন্ত্ৰাসৰ সৃষ্টি কৰে শূন্যলৈ গুলীচালনা কৰি পলায়নৰ চেষ্টা কৰাৰ সময়ছোৱাতেই ৰাজপথত গাড়ীৰ সন্মুখত পৰে এজন যুৱক ৰাইজে আটক কৰে পিষ্টলসহ প্ৰচেনজিত বেনাৰ্জী নামৰ যুৱকজনক ঘটনাস্থলীত উপস্থিত হৈ বঙাইগাঁও আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে আৰক্ষীয়ে প্ৰচেনজিত বেনাৰ্জীৰ পৰা পিষ্টলসহ জব্দ কৰিছে তিনি যায় সজীৱ বুলি আৰক্ষীয়ে জব্দ কৰিছে ছজনীয়া এই দুৰ্বৃত্তৰ দলটোত অহা এ এছ টু ছিক্স এফ ট্ৰিপল জিৰ' ওৱান নম্বৰৰ এই বাহনখন বাহনখন ৰণী দাস নামৰ এজন যুৱকৰ বুলি জানিব পৰা গৈছে বঙাইগাঁৱৰ এই ঘটনাও বৰ কলনীত গুলীচালনা ঘটনা সংঘটিত হৈছে তাণ্ডৱৰ সৃষ্টি কৰে ছজনীয়া এটা যুৱকৰ দলে নিশাৰ ভাগত বল কলনীৰ ৰাতুল মেধি নামৰ যুৱকজনৰ ঘৰত প্ৰৱেশ কৰিছিল এই ছজনীয়া যুৱকৰ দলটোৱে দুয়ো পক্ষৰ মাজত প্ৰথমে তৰ্কাতৰ্কি হৈছিল কাজিয়া হৈছিল আৰু কাজিয়াতেই ক্ষান্ত নাথাকি যুৱকৰ দলটোৱে শূন্যলৈ গুলী ফুটাই এক প্ৰকাৰ সন্ত্ৰাসৰ সৃষ্টি কৰে গুলীচালনা কৰি পলায়ন কৰাৰ চেষ্টা কৰিছিল কিন্তু ৰাজপথতেই গাড়ীৰ সন্মুখত পৰা এজন যুৱক ৰাইজে পিষ্টলসহ ইতিমধ্যে প্ৰচেনজিত বেনাৰ্জী নামৰ বঙাইগাঁও আৰক্ষীয়ে প্ৰসেনজিত বেনাৰ্জীৰ পৰা পিষ্টল জব্দ কৰিছে সজীৱ গুলী আৰু উপানন্দ শৰ্মা আছে ফোনলেণ্ডত উপানন্দ কোন এই দুৰ্বৃত্তৰ দল হয় ৰশ্মিতা নিশাৰ ভাগত এই যুৱকৰ দলে তাণ্ডৱ সৃষ্টি কৰা পৰিলক্ষিত হয় আৰু উত্তৰ বঙাইগাঁৱৰ অল কলনীত কাজিয়া কৰে পিছত হতাহ মাৰপিট হয় আৰু পিছত দেখুৱাইপিঅখনত চেষ্টা কৰাৰ সময়তে এৰ সন্মুখত থকা এখন বাহনত লাগি স্কৰপিঅ' বাহনখন দুৰ্ঘটনাগ্ৰস্ত হয় লগে লগে এৰ তেওঁলোকে সেই যুৱক এজনক এৰ পিষ্টল সহ কৰায়ত্ত কৰে আৰু বাহনখনত লেপটপ আদিৰ ইতিমধ্যে আৰক্ষী উপস্থিত হয় আৰু আৰক্ষী যিহেতু সেই যুৱকজনক পিষ্টল কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে চলাই আছে যে পিষ্টলটো আহিল বা তেওঁলোকৰ কাৰণ এতিয়ালৈকে জানিব পৰা নাই কিন্তু ৰাতুল মেধিয়ে কোৱা মতে এৰ ফোন জৰিয়তে এজন যুৱকৰ সৈতে তেওঁৰ কাজিয়া সূত্ৰপাত হয় আৰু পৰৱৰ্তী সময়ত এই যুৱকৰ দলটো সেই তেওঁলোকৰ ঘৰৰ সন্মুখত আহি ওলায় আৰু

সেই তেওঁ সেই ঘটনাৰ সময়ত তেওঁ আছিল বাহনখনত উঠি আহিছিলে আৰু তেওঁ দুৰ্ঘটনাগ্ৰস্ত হোৱাৰ পিছত তেওঁ পলায়ন কৰে আৰু ৰণী দাস এগৰাকী কম্পিউটাৰ কাম কাজ কৰা লৰা আৰু তেওঁ কি বাকী কি কামৰ সৈতে জড়িত এতিয়ালৈকে পোহৰলৈ অহা নাই কিন্তু আৰক্ষীয়ে সমগ্ৰ ঘটনাৰ তদন্ত চলাইছে আৰু পিষ্টলটো ক'ৰ পৰা আহিল বা কাৰ সেই পিষ্টলটো সেই কথা কিন্তু তলাইছে কিন্তু সূত্ৰে জানিব পাৰিছো যে পিষ্টলটো অনুজ্ঞাপত্ৰ ধাৰী নহবাস্তি মোক মাৰিব আহিছিল তাৰপিছত নিজৰ গানটো ওলাই কেনে মানে ওপৰত ফায়াৰো কৰিছে তাৰপিছত আকৌ আৰু এজনে গান লৈ কেনে মোক মানে থ্ৰেটেন কৰি কিনে পলাইছে আৰু একজনক আমি মানে মোৰ দেউতাই মানে মোৰ দাদাই মিলি কিনে চবে মিলি কিনে ধৰিছোঁ তাৰপিছত সেই সেই ল'ৰাটোৱে পূৰা গাড়ীটো মানে আমাৰ ওপৰত উঠাই কিনে মানে বেলেগ এটা কাৰতো মানে ক্ৰেছ কৰি দিছে কিমানজন ছয়জন সাতজনমান আছিল চিনাক্ত মানুহত ৰণী আছিল ৰণী দাস বুলি সেই যে হেকাৰ আছিল তাৰপিছত এই প্ৰচনজিত আছিল তাৰ লগতে থাকে তাৰ লগৰীয়া হয় তাৰপিছত আৰু ৰোহিত চাহানী এনেকুৱা কোনোবাই আছিল ইয়াৰ লগত ফোনত মানে অকণমান ডিছপিউট লাগিছিল মানে মোৰ ফ্ৰেণ্ডৰ লগত সি নিজে ইণ্টাৰভিউন কৰি কিনে আহি কিনে মোৰ লগত মাৰপিট লাগিব চেষ্টা কৰিছে হা স্কৰপিঅ' সেই যে স্কৰপিঅ' যোনটো ক্ৰেছ কৰিছে ধিং ধৰ্ষণ কাণ্ড কপাই গৈছে সমগ্ৰ ৰাজ্য এতিয়াও পলাতক অৱস্থাত আছে ছাত্ৰীৰ দলপথত ধৰ্ষণকাণ্ডৰ অন্য দুই অভিযুক্ত গোলাবুদ্দিন আৰু ফৰিদুল পলাতক দুই অভিযুক্তক বিচাৰি নগাঁও আৰক্ষীয়ে অব্যাহত ৰাখিছে অভিযান কিন্তু তিনিটা দিনৰ পিছতো আন দুই অভিযুক্তক গ্ৰেপ্তাৰ কৰিব নোৱাৰা তেতিয়া ক্ষুব্ধ হৈ পৰিছে স্থানীয় ৰাইজ তথা দল সংগঠন আৰক্ষীৰ বিৰুদ্ধে ক্ষুভুজাৰি ধৰ্ষণকাৰীক ফাঁচীৰ দাবী দুটা দিন ধৰি উতাল হৈ আছে ঢিঙৰ ৰাজপথ আৰু আজি তৃতীয় দিনাও ঢিঙৰ ৰাজপথত প্ৰতিবাদত নামিব দল সংগঠনৰ লগতে স্থানীয় ৰাইজ অৱশ্যে সদৌ অসম ছাত্ৰ সন্থাই অনিৰ্দিষ্ট কাললৈ ঢিং বন্ধ ৰখাৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল আৰু সেই সিদ্ধান্ত ইতিমধ্যেই প্ৰত্যাহাৰ কৰা হৈছে কিন্তু গোলাবুদ্দিন আৰু ফৰিদুল এই দুয়োগৰাকী অভিযুক্তক বিচাৰি ইতিমধ্যে আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে সমান্তৰালভাৱে আজি দিনটোতো ঢিঙত প্ৰতিবাদী কাৰ্যসূচী অব্যাহত থাকিব কিন্তু বন্ধৰ যি কাৰ্যসূচী আছিল সদৌ অসম ছাত্ৰ সন্থাৰ সেই বন্ধৰ কাৰ্যসূচী ইতিমধ্যেই প্ৰত্যাহাৰ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আছোৱে আৰু সেই কথা ইতিমধ্যে তেওঁলোকে সংবাদ মাধ্যমৰ জৰিয়তে সদৰি কৰিছে

আৰু ইতিমধ্যে ঢিং বজাৰ সমিতি আৰু স্থানীয় ছাত্ৰ সন্থাই যি দোকান পোহাৰ যি বন্ধৰ সিদ্ধান্ত লৈছিল অনিৰ্দিষ্ট কাললৈকে সেই দোকান পোহাৰ ইতিমধ্যে খুলি দিছে সাময়িকভাৱে খুলি দিছে পৰৱৰ্তী পৰ্যায়ত হয়তো যদি প্ৰয়োজন পৰে তেতিয়াহ'লে দোকান পোহাৰ পুনৰ বন্ধ থাকিব কিন্তু সাময়িকভাৱে আজিৰ কাৰণে তেওঁলোকে দোকান পোহাৰসমূহ খুলি দিছে আৰু যিটো নাৰীসকলৰ স্থানীয় নাৰী সমাজৰ যিটো প্ৰতিবাদ আৰু আচুৰ যি প্ৰতিবাদ সেই প্ৰতিবাদ কিন্তু আজি দহ বজাৰ পৰা অব্যাহত থাকিব যে এই প্রতিবাদ চলি থাকবে যেতালেক নাকি দুই অভিযুক্ত আরক্ষে কারায়ত্ত করবেন আর করি সকলের দাবি এটাই যে এই অভিযুক্ত আছে দুই অভিযুক্ত ধরি পেলায় দৃষ্টান্তমূলক শাস্তি বিহি লাগে ফাঁসি লাগে আর সেই দাবিক ল পেলায় নারী সুরক্ষাক লৈ পেলায় ঢিং বাজার নারীর সুরক্ষা নোহা হয়েছে আর সেই নারীর সুরক্ষা লাইলে প্রতিবাদ চলাই যাব রশ্মিতা বা নিজক দুই অভিযুক্ত বিচাৰি আৰক্ষী অভিযান অব্যাহত ৰাখিছে যদিও কোনো ধৰণৰ এতিয়ালৈকে আচলতে ভাল খবৰ অহা নাই যে আন দুই অভিযুক্ত এতিয়া ক'ত আছে পলাই আৰক্ষীৰ অভিযান বা আৰক্ষীৰ তদন্ত কি পৰ্যায়ত আছে যিহেতু ওচৰ পাঁজৰত বৰ্তমান আৰক্ষীয়ে অভিযান আৰম্ভ কৰিছে তদন্ত আৰম্ভ কৰিছে সোধা পোছাক অব্যাহত ৰাখিছে এতিয়াও স্থানীয় ৰাইজৰ সৈতে বা এই এই গেংটোৰ সৈতে আন কোন কোন থাকিব পাৰে সহযোগী হয় ইতিমধ্যে আৰক্ষীয়ে অভিযান নিজৰ অভিযান তীৱতৰ কৰি তুলিছে আন বাকী যি দুজন অভিযুক্ত আছে এই দুজন অভিযুক্তক বিচাৰি আৰক্ষীয়ে দিনে নিশাই অভিযান চলাই আছে স্থানীয় অঞ্চলৰ লগতে বিভিন্ন সম্ভাব্য যিবিলাক আছে প্ৰতিটো ঠাইতে আৰক্ষীয়ে অভিযান চলাইছে আৰু আৰক্ষীয়ে এই কথাটো নিশ্চিত কৰিছে যে যিকোনো মুহূৰ্তত তেওঁলোক তেওঁলোকক কৰায়ত্ব কৰিব পৰা যাব বুলি আৰক্ষীয়ে জানিব দিছে আৰু যি আৰু এজন যি অভিযুক্ত আছিলে পানীত পৰি মৃত্যু হল আহ সেই তেওঁক জানাজান মাছ স্থানীয় ৰাইজে তেওঁ জানাজানামাজত অংশগ্ৰহণ কৰা নাছিলে আৰু তেওঁ জানাজানামাজৰ জানাজানামাজ পৰি পেলাই মাটিতে কবৰস্থ কৰা হয় কিন্তু আৰক্ষীয়ে কিন্তু বাকী দুজনক কৰায়ত্ব কৰিবৰ কাৰণে অভিযান তীৱ কৰি তুলিছে আৰু যিকোনো মুহূৰ্ততে বাকী দুজন অভিযুক্তক কৰায়ত্ত কৰিব পৰা যাব বুলি আৰক্ষীয়ে জানিব পৰা দিছে ৰশ্মিতা নিশ্চয় গোলাবুদ্দিন আৰু ফুৰিদুল ক'ত লুকাই থাকিব পাৰে সেই সন্দৰ্ভত আৰক্ষীয়ে তদন্ত অব্যাহত অব্যাহত ৰাখিছে বৰ্তমান আৰু পৰিয়ালৰ লোকৰ সৈতেই তেনেধৰণৰ যোগাযোগ কৰি ৰখা হৈছে যে পৰিয়ালৰ লোকে হয়তো জানিব পাৰে কত লুকাই থাকিব পাৰে এই দুই অভিযুক্ত যাক লৈ সমগ্ৰ ঢিঙতে বৰ্তমান উত্তাল পৰিৱেশৰ সৃষ্টি হৈছে হয় সমগ্ৰ ঢিঙতে এক উত্তাল পৰিৱেশৰ সৃষ্টি হৈছে আৰু আৰক্ষীয়ে পৰিয়ালৰ লোককো হেঁচা প্ৰদান কৰিছে যে তেওঁলোক ক'ত আছে তেওঁলোকৰ সন্ধান দিব লাগে আৰু ইয়াৰ লগতে ইয়াৰ সমান্তৰালভাৱে যি প্ৰতিবাদকাৰীসকল আছে প্ৰতিবাদকাৰীসকলেও এই দুই অভি অভিযুক্তৰ সন্ধানত আৰক্ষীক সহায় কৰি আছে যে যিকোনো মূল্যৰ বিনিময়তে নহওক আন দুই অভিযুক্তক আটক করে পেলায় দৃষ্টান্তমূলক শাস্তি বিহিব লাগে আর ঢিং অঞ্চল এই ঘটনা খালি সংঘটিত হওয়া নাই কিশোরীক দলবদ্ধ ধর্ষণ সংঘটিত হওয়া নাই ইয়ার পূর্বেও আন এটা ঘটনা সংঘটিত হয়েছিল এমাহ পূর্বে এগারী হাতিরুর্দ্ধ দলবদ্ধভাবে দর্শন করা হয়েছিল স্প্রে গাঙের জড়িয়ে দর্শন করা হয়েছিল আর সেই কাণ্ডর এম পিছতে এই তিনি এইদরে তিনিপাহই নিপেলা নির্জন স্থায়িত মুখ ছোপা দি পেলায় দর্শন করলে আর যার পিছনে নাকি সমগ্র ঢিং উত্তপ্ত হৈ পৰে আৰু প্ৰতিবাদমুখৰ হৈ পৰে আৰু যি প্ৰতিবাদ বৃদ্ধি হোৱা নাৰীজনিত অপৰাধক লৈ উদ্বিগ্ন হৈ পৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা লোকসভা নিৰ্বাচনৰ পিছত ৰাজ্যত অপৰাধ বাঢ়িছে বুলি মন্তব্য কৰি আইন শৃংখলা হাতত তুলি নলবলৈ সকলোকে তেওঁ আহ্বান জনাইছে আৰু এই কথাটো মই আজি আকৌ এবাৰ ৰিপিট কৰিছোঁ যে লোকসভা নিৰ্বাচনৰ পিছত ৰাষ্ট্ৰীয় ৰাজনীতিত হোৱা এটা যিটো পৰিৱেশ আৰু ধুবুৰীৰ দৰে লোকসভা নিৰ্বাচনত এটা বিশেষ দলৰ বিজয়ৰ পিছত আমাৰ ৰাজ্যত কিছু ব্যক্তিয়ে অপৰাধজনিত কাম কাজত তৎপৰ হৈ উঠা আমি দেখা পাইছোঁ আৰু প্ৰায় বাইছটা ঘটনা আগত সংঘটিত হয় যোৱাকালি হিং তেজপুৰ গোসাঁইগাঁৱতো এনেকুৱা ঘটনা সংঘটিত হয় এইটো নহয় যে এনেকুৱা বিক্ষিপ্ত ঘটনা আন জিলাসমূহতো নহয় কিন্তু হঠাতে এই ধৰণৰ ঘটনাবিলাক বাঢ়ি যোৱা আমি দেখা পাইছোঁ আৰু তাৰ পৰিপ্ৰেক্ষিতত আমি ল'বলগীয়া কঠোৰ সিদ্ধান্তসমূহো আমি য'ত যেনেকৈ পাৰোঁ আমি লৈছোঁ মই ভাবোঁ যে ৰাজনৈতিক পৃষ্ঠপোষকতা নাথাকিলে এই ঘটনাবিলাক কমি যাব কিন্তু এই ঘটনাবিলাকত যেতিয়া ৰাজনৈতিক পৃষ্ঠপোষকতা আহে ছ'চিয়েল মিডিয়াত তেওঁলোকক সমৰ্থন জনোৱা হয় সাহস জনোৱা হয় তেতিয়া অপৰাধীয়ে সাহস পায় আৰু অপৰাধীয়ে সাহস পালে এই ঘটনাবিলাক সমাজত বৃদ্ধি হয় গতিকে মই সকলোকে অনুৰোধ কৰিম যে এনেকুৱা ঘটনা যাতে সমাজত নহয় তাৰ বাবে সমাজ একত্ৰিত হৈ থাকিব লাগিব সংঘটিত হৈ থাকিব লাগিব আৰু ৰাজ্য চৰকাৰে লোৱা কঠোৰ পদক্ষেপসমূহক সমৰ্থন জনালে আমি এই কাম কাজসমূহ বা এনেকুৱা অপৰাধমিলাক ঘটনাসমূহ আমি নিৰ্মূল কৰিবলৈ সক্ষম হ'ম হিংটোক খালী ৰেপ বুলি ভাবি থৈ দিছে এইটো ভুল কৰি আছে হিংটো ৰেপ নহয় ৰেপৰ লগত মাটি সভ্যতা ইয়াত বহুত কথা জড়িত হৈ আছে ইয়াত এজেণ্ডা থাকে নহ'লে তিনিজন তিনিজন ল'ৰাই জানে যে কিবা এটা কৰিলে পুলিচে মোক নেৰে তথাপিতো কিয় কয় যেতিয়া মই জেহাদ শব্দটো কওঁ মানুহে বেয়া পায় বাট দিজ আৰ দিজ আৰ ভেৰি ভেৰি চিৰিয়াছ থিং আৰু এই কথাবোৰ গুৱাহাটীত গম নাপায় বৰপেটা সৰ্থেবাৰী জনীয়া বাঘবৰত থকা অসমীয়া মানুহবিলাকৰ লগত কথা পাতিব মই কোৱা কথাখিনিয়ে তেওঁলোকে ক'ব এইটো মই কোৱা কথা নহয় বৰক্ষেত্ৰী মুকালমুৱা যিমান অসমীয়া মানুহ আছে কেতিয়াবা আপোনালোকে তেওঁলোকৰ ঘৰত ভাত খাব গৈ কথা পাতিব মই কোৱা কথাখিনিয়ে তেওঁলোকে ক'ব কালি ঢিঙৰ মহিলাখিনিকতো মই শিকাই দিয়া নাছিলোঁ কিন্তু ঢিঙৰ মহিলাখিনিতো মই কোৱা কথাখিনিকে কৈ আছিলে মইতো মহিলাখিনিক টিউশ্যন কৰি দিয়া নাছিলোঁ কিন্তু তেওঁলোকে মই কোৱা কথাখিনিয়েটো তেওঁলোকে কৈ আছিল গতিকে এইবিলাক হৈছে আমাৰ জীৱনৰ একোটা নিৰ্মম সত্য ইয়াক আৰু ছ'চিয়েল মিডিয়া কৰি টুইটাৰ কৰি উপলুঙা কৰি এইটোতো বদলাব নোৱাৰি উজনি অসমত বাস কৰা মিয়া সম্প্ৰদায়ৰ লোকক উজনি এৰাৰ বাবে সাতটা দিনৰ সময়সীমা বান্ধি দিছে উজনি দল সংগঠনে মিয়াৰ বিৰুদ্ধে জেহাদ ঘোষণা কৰি সংগঠনসমূহৰ সিদ্ধান্তক লৈ শাসক বিৰোধীৰ নেতা মন্ত্ৰীৰ মাজত মতানৈক্যৰ সৃষ্টি হৈছে বিজেপিয়ে অসমৰ পৰা মিয়া খেদিব নোৱাৰে বুলি হুংকাৰ দিছে কংগ্ৰেছ বিধায়ক আব্দুল ৰুচিদ মণ্ডলে অসমৰ পৰা কোনেও মিয়া খেদিব নোৱাৰে বুলি প্ৰত্যাহান জনোৱাৰ পিছতে এতিয়া উজনি অসমত তৎপৰ হৈছে বিভিন্ন জাতীয় দল সংগঠন কৰ্মসূত্ৰে উজনি অসমত থকা একাংশ মিয়া সম্প্ৰদায়ৰ লোকক সকিয়নি দিছে বিভিন্ন দল সংগঠনে ইফালে কংগ্ৰেছী বিধায়ক আব্দুল ৰছিদ মণ্ডলৰ প্ৰত্যাহান গ্ৰহণ কৰিছো বুলি বীৰ লাচিত সেনা অসমৰ নেতা শৃংখল চলিহাই মন্তব্য কৰাৰ পিছতে অধিক উজনিত মিয়াৰ মাজতে উত্তেজনাই বিৰাজ কৰিছে জাতীয় সংগঠনসমূহে দিয়া দাবী নিয়ম মানি নচলাসকলৰ বিৰুদ্ধে ব্যৱস্থা লোৱাৰো হুংকাৰ দিছে উজনিৰ সোতৰটা জাতীয় দল সংগঠনে ইতিমধ্যে উজনি অসমত কেইবাটাও চৰ্ত তেওঁলোকে দাঙি ধৰিছে ইয়াৰ ভিতৰত অন্যতম আছিল উজনি অসমত খিলঞ্জীয়াৰ বাদে বহিৰা বহিৰাগত লোকক যাতে কোনেও মাতৃ বিক্ৰী কৰিব নোৱাৰে উজনি অসমৰ যিবোৰ মিয়া আছে মিয়াবোৰে তালি টোপোলা বান্ধি এবাৰ প্ৰস্তান কৰক নহলে কিন্তু পৰিস্থিতি বিষম হব পাৰে উজনি অসমত থাকিব নোৱাৰিব মিয়া সম্প্ৰদায়ৰ লোক সাত দিনৰ ভিতৰত মিয়াই এৰিব লাগিব উজনি অসম মিয়াৰ বিৰুদ্ধে জেহাদ ঘোষণা উজনিৰ দল সংগঠনৰ উজনি অসমত বাস কৰা বংগমূলীয় মুছলমানক উজনি অসম এৰাৰ বাবে বান্ধি দিলে সাত দিনৰ সময়সীমা বিশ বছৰৰ পূৰ্বে আৰম্ভ হোৱা এনেধৰণৰ মিয়া খাটক অভিযানত চিৰিং চাপৰি যুৱ মঞ্চৰ ভয়ত পলায়ন কৰিছিল জাকে জাকে মিয়াই উজনি অসমত সেই অভিযানকে পুনৰাবৃত্তি কৰিব বিচাৰিছে সংগঠনসমূহে এসপ্তাহৰ ভিতৰত উজনি অসমৰ যিবোৰ মিয়া আছে মিয়াবোৰে তালি টোপোলা বান্ধি ইয়াৰ পৰা প্ৰস্তান কৰক নহলে কিন্তু পৰিস্থিতি ভিকাম হ'ব আমি স্পষ্টভাৱে উজনি অসমৰ দল সংগঠনৰ এনে সিদ্ধান্তৰ বিৰোধিতা কংগ্ৰেছৰ বিধায়ক আব্দুল ৰছিদ মণ্ডলৰ উজনি অসমৰ জনজাতীয় সংগঠন আৰু শাসকীয় চৰকাৰক প্ৰত্যাহ্বান জনাই পশ্চিম গোৱালপাৰাৰ বিধায়কজনে কলে বিজেপি চৰকাৰে অসমৰ পৰা খেদিব নোৱাৰে মিয়া লোকক ভাৰতৰ নাগৰিক ভাৰতৰ পৰা খেদিব পাৰিব কোনে পাৰিব কাৰ কিবা দম আছে ভাৰতৰ পৰা ভাৰতৰ নাগৰিক খেদিব কেইজন খেদিব পাৰিছে তোমালোকে ইমান নিৰ্ভৰ এই

মুখ্যমন্ত্ৰী উচতনি দিলেতো এনেকুৱা ধৰণৰ এটা পৰিৱেশ হ'বই মই ভাবোঁ এইটো ডেম'ক্ৰেটিক কাণ্ট্ৰি ভাৰতবৰ্ষ আইনৰ শাসন চলে সংবিধান মতে ৰাজ্য চলে ৰাষ্ট্ৰ চলে দেশ চলে গতিকে সংবিধানমতে আইনমতে কানুন মতে ৰাজ্য ৰাষ্ট্ৰ দেশ চলিব আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ ব্যৰ্থতা থাকিবলৈ মুখ্যমন্ত্ৰী ডাঙৰ ডাঙৰীয়াই উচতনি দি পৰিৱেশ বেয়া কৰাৰ চেষ্টা নকৰিব বিৰোধীয়ে বিৰোধিতা কৰিলেও উজনি অসমত মিয়া হাতাও আন্দোলনক সমৰ্থন জনাইছে বিজেপিৰ বিধায়কসকলে উজনি অসমত এনেধৰণৰ মিয়াৰ বিৰুদ্ধে আন্দোলনৰ প্ৰয়োজন থকাৰ কথা ক'লে বিধায়ক মানৱ ডেকাই মিয়াৰ যি অগ্ৰাসন মিয়াৰ পৰা কি ভয়াৱহতা আছে এই ভয়াৱহতাটো যদি উপলব্ধি কৰিবলৈ হয় এয়াই হ'ল উত্তম সময় কাৰণ আমি যিকোনো মিয়াৰ অপৰাধ মিয়াৰ অগ্ৰাসনৰ বিৰুদ্ধে এই চৰকাৰখনে যিমান মাৰ বান্ধি থিয় হৈ আছে কোনো চৰকাৰে আৰু ভৱিষ্যতে অসমৰ ৰাইজে নাপাব কেৱল উজনিতে নহয় সমগ্ৰ অসমতে এনে মিয়া খেদা আন্দোলনৰ পোষকতা বিজেপি বিধায়ক বিশ্বজিত ফুকনৰ গুৱাহাটীৰ পৰা হিৰকজ্যোতি মালাকাৰৰ ৰিপৰ্ট নিউজ এইটিন অসম নৰ্থ ইষ্ট ইফালে শিৱসাগৰৰ পৰা আহিছে খবৰ শিৱসাগৰ দৰবা ৰোডৰ দেওবৰীয়া বজাৰত হ্ৰাস পাইছে পঞ্চাছৰ পৰা ষাঠি শতাংশ ব্যৱসায়ী প্ৰতি সপ্তাহতে বজাৰখনলৈ আহে আন ঠাইৰ পৰা মিয়া ব্যৱসায়ী আৰু এই ঢিং কাণ্ডৰ পিছতে এতিয়া শিৱসাগৰত মিয়াৰ প্ৰৱেশ নিষিদ্ধ কৰিছিল জাতীয় সংগঠনসমূহে আজি দেওবৰীয়া বজাৰ এই গতিকে আজি দেওবৰীয়া বজাৰখনত নাই মিয়া ব্যৱসায় পঞ্চাছৰ পৰা প্ৰায় ষাঠি শতাংশ ব্যৱসায়ী নাই আজি শিৱসাগৰ দৰবা ৰোডৰ দেওবৰীয়া বজাৰত হ্ৰাস পাইছে ব্যৱসায়ী সংখ্যা প্ৰতি সপ্তাহতে যিহেতু বজাৰখনলৈ আন ঠাইৰ পৰা মিয়া ব্যৱসায়ীসকল আহে কিন্তু আজিৰ দিনটো কিছু ব্যতিক্ৰম আজি দেওবাৰ গতিকে দেওবাৰৰ বজাৰত দেখিবলৈ পোৱা যায় যে প্ৰতি সপ্তাহতেই যিয়ে অনা অসমীয়া ব্যৱসায়ীসকল বা বহিৰ ৰাজ্যৰ পৰা বা আন আন স্থানৰ পৰা শিৱসাগৰলৈ আহে বেপাৰ বাণিজ্য কৰিবলৈ আহে দেওবাৰৰ দিনটোত সেই পঞ্চাছৰ পৰা ষাঠি শতাংশ ব্যৱসায়ীৰ সংখ্যা কিন্তু আজিৰ দিনটোত হ্ৰাস পোৱা দেখিবলৈ পোৱা গৈছে আৰু যিহেতু মিয়াৰ ব্যৱসায়ী সংখ্যা তাত হ্ৰাস পাইছে ঢিং কাণ্ডৰ পিছতেই ঢিং কাণ্ডৰ পিছতেই শিৱসাগৰত মিয়াৰ প্ৰৱেশ নিষিদ্ধ কৰিছিল জাতীয় সংগঠনসমূহে আৰু ইয়াৰ পিছতে এতিয়া ব্যৱসায়ীৰ সংখ্যা ক্ৰমাত হ্ৰাস পোৱা দেখিবলৈ পোৱা গ'ল দেওবৰীয়া বজাৰখনত শিৱসাগৰ দৰবা ৰোডৰ বজাৰত এতিয়া হ্ৰাস পাইছে ব্যৱসায়ী দেওবৰীয়া বজাৰত হ্ৰাস পাইছে পঞ্চাছৰ পৰা ষাঠি শতাংশ ব্যৱসায়ী আজি দেওবাৰ প্ৰতিটো সপ্তাহতে মিয়া ব্যৱসায়ীসকল আহে বজাৰ কৰিবলৈ বা বজাৰ দিবলৈ গতিকে এনেধৰণৰ ব্যৱসায়ী এতিয়া হ্ৰাস পোৱা দেখিবলৈ পোৱা গ'ল শিৱসাগৰ জাতীয় দল সংগঠনসমূহে কালিৰ দিনটো তেওঁলোকে হুংকাৰ দিছিল আৰু ঢিং কাণ্ডৰ পিছতেই মিয়াৰ প্ৰৱেশ তাত নিষিদ্ধ কৰা হৈছিল শিৱসাগৰৰ বিভিন্ন জাতীয় দল সংগঠনে সেই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছিল মিয়াৰ প্ৰৱেশ নিষিদ্ধ কৰিছিল শিৱসাগৰত আৰু তাৰপিছতে বৰ্তমান শিৱসাগৰ দৰবা ৰোডৰ দেওবৰীয়া বজাৰত আজি হ্ৰাস পাইছে পঞ্চাছৰ পৰা ষাঠি শতাংশ ব্যৱসায়ী আনহাতে উজনি অসমত বহিৰাগতক মাটি বিক্ৰী নিষেধাজ্ঞা জাৰি কৰিছে সোতৰটাকৈ জাতীয় সংগঠনে ব্যৱসায়িক প্ৰতিষ্ঠানৰ বেনাৰ লিখিব লাগিব অসমীয়া মৰাণত সোতৰটাকৈ সংগঠনৰ আহ্বানত অনুষ্ঠিত হয় বিশাল ৰাজহুৱা সভা আৰু এই সভাতেই এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে আনহাতে স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে অহা শনিবাৰৰ পৰা চলিব ধাৰাবাহিক আন্দোলন স্মাৰ্ট মিটাৰৰ বিৰুদ্ধেও তেওঁলোকে আন্দোলন গঢ়ি তুলিব আৰু আনহাতে অসমীয়া লিখিব লাগিব সকলো ফলক সোতৰটাকৈ জাতীয় সংগঠনৰ ঐক্যবদ্ধ সিদ্ধান্ত ব্যৱসায়িক প্ৰতিষ্ঠানৰ বেনাৰ লিখিব লাগিব অসমীয়াক মৰাণত সোতৰটাকৈ সংগঠনৰ এই আহ্বানত যি বিশাল ৰাজহুৱা সভাত বৈঠক গ্ৰহণ কৰা হৈছে বৈঠকত এইসমূহ সিদ্ধান্ত গ্ৰহণ কৰা হ'ল আৰু অহা সপ্তাহৰ পৰা স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে আন্দোলন তেওঁলোকে অব্যাহত ৰাখিব আগবঢ়াইছোঁ মৰাণৰ পৰা ঋষেশ্বৰ বৰুৱাৰ ৰিপৰ্ট আমি পোনে পোনে সংগঠনৰ বিষয়ববীয়াসমূহৰ সৈতে কথা পাতিম প্ৰথমে আমি কথা পাতিম টাই আহোম যুৱ পৰিষদৰ কেন্দ্ৰীয় সমিতিৰ বিষয়ববীয়া আছে কি কি সিদ্ধান্ত হৈছে ইতিমধ্যে কি কাৰণে ল'বলগীয়া হৈছিল যিখন অসম বাৰশ আঠাইছ খ্ৰীষ্টৰ চাউলুং চুকা পাই সকলো জাতিক জনগোষ্ঠীক একত্ৰিত কৰি বৰ অসম গঢ়িছিলে সেই অসমত আজি যদি অনা অসমীয়াই আমাৰ নিজৰ এগৰাকী পাঞ্জাসীলৈক যদি এনেকৈ বৰবৰতভাৱে প্ৰহাৰ কৰে আমি কিন্তু কোনোপধ্য অৰ্জন নকৰোঁ আজি মৰাণত সেইকাৰণে আমি ওঠৰটা সংগঠনে বহি পানী আজি কিছুমান গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ আজিকালি বল ববৰ নামত যিদৰে চাউণ্ড ছিষ্টেম লগাই পানি যিদৰে ৰাজপথত এটা ৰেলী কৰি ওলাই যায় এই বিষয়টো আমি মৰাণৰ আজিৰ সভাই সিদ্ধান্ত লৈছোঁ এই বস্তুটো বন্ধ হ'বলৈ যদি বন্ধ নহয় তেতিয়াহ'লে কিন্তু আমি নিজব্যাকে সিদ্ধান্ত ল'ম আৰু এটা কথা স্পষ্ট কৰি দিওঁ আজি সভাখনত আমি এটা সিদ্ধান্ত লৈছোঁ মাওৱাৰী যুৱ মঞ্চৰ বিৰুদ্ধে আমি এটা কথা দেখিছোঁ যেতিয়া জিমি দাসক যেনে অত্যাচাৰ কৰা হৈছিলে তেতিয়া মাওাৰী যুৱ মঞ্চ তেওঁলোক নিমাত হৈ আছিলে তেওঁলোকে এটা কথা স্পষ্ট কৰিব বিচাৰিছে তেওঁলোক কেনেবাকৈ অসমীয়া নহয় নি যদি তেওঁলোকে স্পষ্ট বিচাৰিছে তেওঁলোকে স্পষ্ট কৰিব লাগে আৰু যেতিয়ালৈকে তেওঁলোকে যুৱ মঞ্চই যেতিয়ালৈকে ক্ষমা প্ৰাৰ্থনা নিবিচাৰে তেতিয়ালৈকে কিন্তু মৰাণত মাওৰী যুৱ মঞ্চক আমি সম্পূৰ্ণৰূপে বন্ধ ৰাখিছোঁ আৰু বিষয়ববীয়া আছে সোণোৱাল কছাৰী ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক কি ক'ব বিচাৰিব কি কি এই মিটিংখনৰ জৰিয়তে অসমৰ মাননীয় মুখ্যমন্ত্ৰীক এই প্ৰস্তাৱটো আমি প্ৰেৰণ কৰিম যাতে মাটি কিনা বেচাৰ ক্ষেত্ৰত যে থলুৱা লোকসকলৰ মাটি কিনা বেচাৰ ক্ষেত্ৰত যাতে চৰকাৰে কিছু নীতি নিয়ম বান্ধিব লাগে চৰকাৰে হিমন্ত বিশ্ব শৰ্মা নেতৃতাধীন চৰকাৰখনে থলুৱাক আৰু খিলঞ্জীয়াক নিৰাপত্তা সুনিশ্চিত কৰিব লাগিব তেওঁলোকে মুখত অকল খিলঞ্জীয়া বা থলুৱাসকলৰ কথা মানে ভাষণতে সমাপ্ত কৰিলে নহ'ব খিলঞ্জী আৰু থলুৱাসকলৰ মানে তেওঁলোকক নিৰাপ সু নিৰাপত্তা সুনিশ্চিত কৰিবৰ কাৰণে আজি আমি এই সভাই প্ৰস্তাৱ আমি গ্ৰহণ কৰিছোঁ আৰু লগতে অসম মৰাণত থকা অনাভূমি যিকেইটা সংগঠন বিশেষকৈ মানে মাৰুৱৈ যুৱ মঞ্চ আৰু ভোজপুৰী যুৱ ছাত্ৰ পৰিষদৰ দৰে সংগঠনে অতি সোনকালে তেওঁলোকে শিৱসাগৰৰ এই ঘটনাত তেওঁলোকে জড়িতসকলক দৃষ্টান্তপূৰ্ণ শাস্তিৰ দাবীত তেওঁলোকে যদি আন্দোলন নকৰে তেওঁলোকে নিজে আন্দোলন কৰা অদূৰ ভৱিষ্যতে আমি তেওঁলোকক এঘৰীয়া কৰিবলৈ আমি বাধ্য হ'ম আৰু তেওঁলোকৰ ওপৰত আমি কঠোৰ সিদ্ধান্ত ল'বলৈ আমি বাধ্য হ'ম হয় নিশ্চয়কৈ গুৰুত্বপূৰ্ণ সিদ্ধান্ত আৰু এটা সপ্তাহৰ ভিতৰতে এটা প্ৰতি বিশাল প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিব স্থানীয় ৰাইজে আৰু বিভিন্ন দল সংগঠনৰ সহযোগত আদিবাসী ছাত্ৰ সন্থাৰ বিষয়বোৰ বিয়া আছে কি ক'ব বিচাৰিম হয় আজি আমি ষোল্লটাকৈ জাতি জনগোষ্ঠী সংগঠনে ৰাজহুৱা সভা আহ্বান কৰিছোঁ আৰু এই সভাৰ যোগেদি আমি কেইবাটাও প্ৰস্তাৱ গ্ৰহণ কৰিছোঁ আমি এটা প্ৰস্তাৱ হৈছে যিটো যিবিলাক আমাৰ ৰাজহুৱা প্ৰতিষ্ঠান বা ব্যৱসায়ী প্ৰতিষ্ঠান আছে তাত যিবিলাক ফ্লক আছে সেইবিলাক যাতে তেওঁলোকে অসমীয়াত এই ফ্লকসমূহ বেনাৰসমূহ লগাই এয়া আমি এটা প্ৰস্তাৱ গ্ৰহণ কৰিছোঁ আৰু যিটো স্মাৰ্ট মিটাৰ স্মাৰ্ট মিটাৰক লৈ এটা ৰাজহুৱা সভা আহ্বান কৰা হ'ব শনিবাৰে প্ৰতিবাদী সভা আৰু আজি ৰাজহুৱা সভাৰ যোগেদি বৰাণবাসীয়ে যে স্মাৰ্ট মিটাৰ গ্ৰহণ নকৰে এয়া আমি গোলাঘাটৰ হুংকাৰ লগ হল একৈশটাকৈ জাতীয় সংগঠন ঢিং কাণ্ডৰ পিছতে লগ হল সংগঠন কেইটা ঐক্য মঞ্চ গঠনৰ পাছত উত্থাপন কৰা হল কেইবাটাও দাবী গোলাঘাটত বহিৰাগত সংগঠনে অনুষ্ঠানৰ অনুষ্ঠান পাতিব নোৱাৰিব বহিৰাগত ব্যৱসায়িক প্ৰতিষ্ঠানৰ নাম ফলকত অসমীয়া ভাষা ব্যৱহাৰ কৰিব লাগিব শিলঞ্জীয়াৰ ভূমি বহিৰাগত ক্ৰয় কৰিব নোৱাৰিব জিলাখনত ভিন্ন কামত নিয়োজিত সন্দেহযুক্ত লোকক গোলাঘাট ত্যাগৰ দাবী জনাই একলগ হৈছে একৈছটাকৈ জাতীয় দল সংগঠন মাননীয় মুখ্যমন্ত্ৰীলৈ আমি দাবী পত্ৰ পঠিয়াম যে আমাৰ এইসমূহ আমাৰ এইসমূহ আমাক সংৰক্ষিত লাগিব আমাৰ ভূমিৰ ওপৰত আমাৰ অধিকাৰ লাগিব বিশেষকৈ আজি নগালেণ্ড সুৰক্ষিত আহিছে নগালেণ্ডত কা আইনৰ বাবে কেলৈ আন্দোলন কৰিবলগীয়া হোৱা নাই আজি অসমত যদি অসমখন য'ত যদি জনজাতীয় ৰাজ্য হিচাপে যদি মৰ্যাদা দিলেহেঁতেন আজিৰ তাৰিখত আজি অসমীয়াই পাঁচজন যুৱক তেজাল যুৱকক আমি হেৰুৱাবলগীয়া নহ'লহেঁতেন এইবিলাক আমাৰ বহুত বেদনা আছে বুকুত আমি বহুত বেদনা লৈ পেলাই আজি এই সংগঠনটো নতুনকৈ আত্মপ্ৰকাশ কৰাইছোঁ জন্ম দিছোঁ ইয়াৰ দ্বাৰা আমি প্ৰত্যেকজন আজিৰ তাৰিখত ইয়াত উপস্থিত থকা সংগ্ৰামী সতীৰ্থই এটা সংকল্পবদ্ধ হৈছোঁ যে আমি নাই তৰিম এইবাৰ নাই মৰিম নাই তৰিম নাই মৰিম আমি পুনৰবাৰ কৈছোঁ অসমত থকা কোনো অনা অসমীয়াই যাতে অসমীয়া থলুৱা মানুহৰ ভূমি ক্ৰয় কৰিব নোৱাৰে এই কথা নিশ্চিত কৰিব লাগিব আমাৰ মাননীয় মুখ্যমন্ত্ৰীয়ে কাৰণ আজিৰ তাৰিখত সকলোৱে জানে যে এইখন বিজেপি চৰকাৰ খিলঞ্জীয়া চৰকাৰ বুলি তেওঁলোকে বিভিন্ন সময়ত জাহিৰ কৰি থাকিব বিচাৰে কিন্তু তেওঁলোকে টিভি দেখিলে জাহিৰ কৰিলে নহ'ব প্ৰকৃতাৰ্থত এখন আইন প্ৰণয়ন কৰি আমাৰ অসমৰ ভূমি থলুৱা মানুহৰ বাবে সংৰক্ষিত কৰিব লাগিব সুৰক্ষিত অনাদি অনন্ত কাৰণলৈকে আমাৰ ভূমিৰ ওপৰত আমাৰ অধিকাৰ লাগিব আৰু দ্বিতীয় কথা হ'ল কি আজিৰ তাৰিখত আমি লোকসভা ৰাজ্যসভা বিধানসভাৰ কথা নকওঁৱেই কিন্তু আজিৰ তাৰিখত আমি আমাৰ পৌৰসভাতো চাওঁ গোলাঘাটৰ পৌৰসভাত আমাৰ কেইজন খিলঞ্জীয়া মানুহ আছে আমি অনাগত সময়ত বাধা প্ৰদান কৰিম যদি আমাৰ খিলঞ্জীয়া মানুহৰ বাহিৰে যদি অন্য কোনো অনা অসমীয়া মানুহক যদি ৱাৰ্ড কমিশ্যনাৰ পাতে বা কিবাকিবি চেয়াৰমেন পাতে তেতিয়া আমি প্ৰত্যক্ষভাৱে এই যৌথ মঞ্চখনে আমি আজি বাধা প্ৰদান কৰিম আমাৰ সংৰক্ষ আমাৰ আমি আমাৰ বাবে সংৰক্ষিত হৈ থাকিব লাগিব আৰু তৃতীয় কথাটো হৈছে আজিৰ তাৰিখত আমি ইমান আন্দোলন কৰিছোঁ ভাষাৰ বাবে যিটো জাতিয়ে শ্বহীদ বৰ শ্বহীদ হ'বলগীয়া হৈছে সেই জাতিটোৰ ওচৰত আজিৰ তাৰিখত আজি অসমীয়া ভাষাটো অস্তিত্ব বিপন্ন এটা মুহূৰ্ত পাই উপনীত হৈছে অনা অসমীয়াসকলে তেওঁলোকৰ অসমীয়া আখৰটো জান নাজানকৈ ক'ৰবাত লেখি তেওঁলোকৰ হিন্দী বা ইংৰাজী মাধ্যমত তেওঁলোকে নিজৰ দোকানখনৰ বা ব্যৱসায় প্ৰতিষ্ঠানৰ নাম নামাকণ কৰে আমি আজিৰ তাৰিখত ইয়াৰ পৰাই সকীয়নি কৰি দিছোঁ গোলাঘাটত যাতে কোনো এখন দোকানত অনা অসমীয়া হৰ্ডিঙৰ বাহিৰে বেলেগ হৰ্ডিং যাতে ব্যৱহাৰ নকৰে আমি চৌবিছ ঘণ্টা সময় বান্ধি দিছোঁ এই যৌথ মঞ্চই নহ'লে কলা চা কলা চিন লৈ কলা ৰং লৈ পেলাই আমি মোহাৰি পেলাবলৈ বাধ্য হ'ম আজিৰ তাৰিখত আমি আৰু এটা বস্তু দাবী জনাব বিচাৰিছোঁ অনা অসমীয়া মানুহৰ যিমান ব্যৱসায়িক প্ৰতিষ্ঠান আছে সকলোতে থলুৱা মানুহৰ নব্বৈ শতাংশ থলুৱা মানুহৰ কাৰণে নিযুক্তি দিব লাগিব আৰু নিযুক্তি দিলেই নহ'ব ইয়াত শ্ৰম আয়োগৰ মতে যিধৰণে তেওঁলোকে পাৰিশ্ৰমিক দিব লাগে তেনেধৰণে দিব লাগিব অসমীয়া থলুৱা মানুহ মুঠতে মুঠতে প্ৰত্যেকটো মুহূৰ্ততে সুৰক্ষিত হ'ব লাগিব আমি অসমত থাকি অসমৰ বায়ুপ্ৰাণী সেৱন কৰি তোমালোকক ব্যৱসায় কৰিবলৈ দিছোঁ বুলি নাভাবিবা যে তোমালোকৰ ওচৰত আমি গোলাম হৈ জীয়াই আছোঁ গোলাম হৈ আমি কোনো কাৰণতে জীয়াই নাথাকোঁ আৰু গোলাম হৈ জীয়াই থাকিবলগীয়া যিদিনাখনিয়ে তোমালোকে বাধ্য কৰিবা সেইদিনাখনিয়ে কিন্তু আমি যিকোনো ৰূপ ল'বলৈ আমি প্ৰস্তুত থাকিম আৰু যিকোনো কাম কৰিবলৈ বাধ্য হ'ম চিপাঝাৰ খবৰ চিপাঝাৰ প্ৰাথমিক আৰু সামূহিক স্বাস্থ্য কেন্দ্ৰৰ অংঘটন এইবাৰ এম্বুলেঞ্চৰ ভিতৰতে ৰোগীয়া কিশোৰীক জৌনৰ নিৰ্যাতন চলোৱা হ'ল ওৱান জিৰ' এইটৰ চালকৰ বিৰুদ্ধে অভিযোগ উঠিছে কিশোৰীগৰাকীৰ মাতৃয়ে আনিছে অভিযোগ কিশোৰীৰ মাতৃয়ে প্ৰত্যক্ষ কৰাত পলায়ন কৰে চালকজনে অভিযুক্ত ওৱান জিৰ' এইটৰ চালকৰ নাম হৈছে চামচুল হক কিশোৰীগৰাকীৰ পিতৃ ৰাজাহৰ ভিত্তিত আটক কৰা হৈছে চামচুলক ইফালে ঘটনা সন্দৰ্ভত জড়িত চামচুল হকৰ দৃষ্টান্তমূলক শাস্তিৰ দাবী জনাইছে চিপাঝাৰ আঞ্চলিক ছাত্ৰ সন্থাই চিপাঝৰৰ যি ঘটনা হৈছে বাৰ বছৰীয়া কিশোৰীগৰাকীৰ লগত এয়া বহুত নিন্দনীয় ঘটনা আৰু বহুত বেয়া লগা ঘটনা গোটেই ৰাজ্যজুৰি আজি যি ধৰ্ষণৰ ওপৰত যি নিউজবিলাক বাহিৰ হৈ আহিছে তাৰ আমাৰ চিপাঝৰ বাসী আমি বৰ লাজ পাইছোঁ এই ঘটনাটোক লৈ দোষীক প্ৰশাসনে কঠোৰ শাস্তি প্ৰদান কৰক আৰু এনেকুৱা মেণ্টেলিটি সমাজত কিয় আহিছে ইয়াৰ ওপৰত চৰকাৰে ব্যৱস্থা ল'ব লাগে আচলতে মেন সকলোবিলাক আপোনাৰ এই এক প্ৰকাৰ মানসিক ৰোগ এই ধৰ্ষণৰ যিবিলাক কৰিব যা যোৱা ব্যক্তি সেইবিলাক আচলতে এক প্ৰকাৰ মানসিক তেওঁলোকৰ ওপৰত কেনেকুৱা ব্যৱস্থা ল'ব পাৰি কেনেকুৱাকে কি শিক্ষা দিলে তেওঁলোকে এই এই ৰোগটোৰ পৰা বাহিৰে চুবুৰীয়াসকলে লগাইছে